আমাৰ এই 15 আগষ্টৰ আগৰ পৰাই আমাৰ আলফা গ্ৰুপ এটা ম্যানমাৰৰ পৰা সোমোৱা বুলি খবৰ আছিলে, প্ৰচাৰ মাধ্যমতো আছিলে। গতিকে সেইটো আমি নিৰৱচ্ছিন্নভাৱে সেইটো বস্তু আমি তদন্ত কৰি আছিলোঁ। কৰি থকাৰ পিছত এই 15 আগষ্টৰ পিছত আজি 15 দিনৰ অন্তত এইখিনি আমি সাফল্য লাভ কৰিবলৈ সক্ষম হৈছোঁ। আৰু বিস্ফোৰকখিনি এটা আলফা গ্ৰুপে আনিছিলে, যোনটো গ্ৰুপৰ সদস্যসকল এই আপাৰ ডিহিং ৰিজাৰ্ভ ফৰেষ্ট পেঙেৰি অঞ্চলত থকা উমান পাই আমি কালি অপাৰেশ্যনটো কালি ৰাতিপুৱা আমাৰ অপাৰেশ্যন চলি আছিলে মৃন্ময় দাসৰ নেতৃত্বত। গতিকে এই ৱেপনটো আৰু এক্সপ্ল'জিভখিনি ৰাইজৰ বিশেষ ক্ষতি সাধন কৰিলেহেঁতেন, গতিকে এটা মানে ডাঙৰ বিপদৰ পৰা হাত সাৰিলে বুলি মই ভাবিছোঁ। একচুৱেলি আজি ৰিকভাৰী যি হৈছে সেইটোলৈকে আমি যে অপাৰেশ্যন চলাইছোঁ, অপাৰেশ্যনত আমি এইটো তথ্য পাইছোঁ কি কোনোবা জেগাত এইটো যি বস্তু আছে এইটো হাইড কৰি ৰখা হৈছে। তাৰপিছত আমি অপাৰেশ্যন চলাইছোঁ তো এতিয়ালৈকে আমি কোনোবা মানুহ সন্দেহজনক মানুহ আৰেষ্ট কৰা নাই। আমাৰ যি ৰিকভাৰী হৈছে সেইটো ৰিকভাৰীক মই আপোনাক ডিটেইল দি আছোঁ কি ৰিকভাৰী হৈছে। আমাৰ যি ৰিকভাৰী হৈছে সেইটো অটোমেটিক ৱেপন HK-33 বুলি কয়, সেইটো আমি ৰিকভাৰ কৰিছোঁ। দুটা HK মেগজিন ৰিকভাৰ কৰিছোঁ। তাৰপিছত 5.56 ৰাউণ্ড আছে 105, 105টা ৰাউণ্ড আমি 5.56 ৰিকভাৰ কৰিছোঁ। 7.62 দুটা ৰাউণ্ড, 0.38 এইটো বৰ এনেকুৱা ৰাউণ্ড আছে সেইটো আমি 6টা ৰিকভাৰ কৰিছোঁ। আৰু 7.62 এইটো ডাঙৰ ৰাউণ্ড 65 mm লেন্থ আছে সেইটো আমি 15টা ৰিকভাৰ কৰিছোঁ। আৰু তাৰ লগত আমি এক্সপ্ল'জিভ ৰিকভাৰ কৰিছোঁ। এক্সপ্ল'জিভ এইটো কি গ্ৰেড আছে, কোনটো মেটেৰিয়েল আছে সেইটো আমি এক্সপাৰ্ট অপিনিয়ন ল'ম, কিন্তু এইটো এক্সপ্ল'জিভ অৰাউণ্ড 1 kg আছে। এইটো এক্সপ্ল'জিভ ইনাফ টু কিল 5 to 10 পিপল ইফ ইট ইজ মেড ইন টু দ্য IED। তো এনেকুৱা বস্তু আমি ৰিকভাৰ কৰি আছোঁ। আৰু এইটো যে অপাৰেশ্যন আছে এইটো আমাৰ অপাৰেশ্যন SIG আৰ্মীৰ লগত আমি কৰিছোঁ, এণ্ড অপাৰেশ্যন লিড কৰিছে আমাৰ এডিশ্যনেল SP হেড কোৱাৰ্টাৰ মৃন্ময় দাস। তো ফাৰ্ডাৰ যি আমাৰ ইনভেষ্টিগেশ্যন আছে সেইটো চলিব, আৰু আকৌ কিবা জেগাত আছে নেকি, আৰু কিবা ৰিকভাৰী হ'ব নেকি, আৰু যি সন্দেহজনক গ্ৰুপ আছে ছাৰ যেনেকুৱা কৈছে এইটো গ্ৰুপ ক'ত আছে কেনেকুৱা ৰক্ষিছে এইটোৰ ওপৰত আমি আমাৰ তদন্ত অব্যাহত ৰাখিম। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।